নমস্কাৰ Bhadra IAS Assam Tribune News Analysis লৈ স্বাগতম জনাইছো। So important news from Assam Tribune for civil service exam from Assam and Northeast section আছে detention centers. Next from national and international news আছে WTO and ADB. So let's start. First আমি national news to লৈছো. তো first national news WTO আছে তাত news আছে no obligation to implement WTO panel recommendation. গোয়েল তো ইউএছ আৰু ইণ্ডিয়াৰ মাজত এটা ডিস্পিউট চলি আছে এক্সপোৰ্ট প্ৰমোশনক লৈ এক্সপোৰ্ট প্ৰমোশন সাবসিডি যিবিলাক ইণ্ডিয়া দি আছে বিভিন্ন ক্ষেত্ৰত তো এই যেটো এক্সপোৰ্ট প্ৰমোশন আছে ইউএছৰ মতে যে ডব্লিউটিঅ'ৰ এক্সপোৰ্ট সাবসিডি নৰ্মক ভায়োলেট কৰিছে তো তাৰ পিছত ইউএছএ ডব্লিউটিঅ'ত এটা কেছ ফাইল কৰিছে তাৰ পিছত ডব্লিউটিঅ'ৰ যিখন পেনেল আছে তেখেতসকলে ৰিকমেন্ডেশন দিছে ইণ্ডিয়াৰ এগেইনষ্টত বা ইণ্ডিয়াৰ এগেইনষ্টত ৰুলিং দিছে তো আমি এই বিষয়টো জানিব লাগে তাৰ পিছত ইণ্ডিয়াৰ যিজন পিউজ গোয়েল মিনিষ্টাৰ আছে মিনিষ্টাৰজনে কৈছে যে আমি মানে যেটো ডব্লিউটিঅ ৰিকমেন্ডেশন আছে আমি মানিবলৈ বাধ্য নহয় কাৰণ আমি হায়াৰ মানে অথৰিটিক এপিল কৰিছো মানে এপিলেট ট্ৰিবিউনেলত এপিল কৰিছো যে ডব্লিউটিঅৰ যিখন মানে হাইজেষ্ট আমি যিখন কোৰ্ট বুলি কওঁ সেইখনক কোৰ্ট এপিলেট ট্ৰিবিউনেল তো ফাৰ্স্ট আমি নিউজটো চাই লওঁ যে মাৰ্চেন্ডাইজ এক্সপোৰ্ট ফ্ৰম ইণ্ডিয়া স্কিমৰ ভিতৰত যদি চাও যে কি মানে মেইনলি কোন কেইটা ইস্যু মেইন যে এক্সপোৰ্ট প্ৰমোশন স্কিম যেকেইটা ইণ্ডিয়াৰ এগেইনষ্টত একচুয়ালি ইউএসএ ফাইল কৰিছে তাৰ ভিতৰত আছে মাৰ্চেন্ডাইজ এক্সপোৰ্ট ফৰ ইণ্ডিয়া স্কিম MEIS তাৰ পিছত এক্সপোৰ্ট প্ৰমোশন ক্যাপিটাল গুডছ স্কিম এটা মেইনলি ইম্পৰ্টেন্ট তাৰ পিছত স্পেশাল ইকোনমিক জোনৰ ওপৰতো হিয়তে কেছ কৰিছে বহুত কেইটা একেলগে আছে কিন্তু এই দুটা মেইন একচুয়ালি তাৰ পিছত যদি আমি বেসিক্যালি চাও যে এগ্ৰিমেন্ট অন এক্সপোৰ্ট সাবসিডি যেটো WTOৰ এগ্ৰিমেন্ট অন অফ এক্সপোৰ্ট সাবসিডি আছে তাৰ ভিতৰত কি আছে এগ্ৰিমেন্টত তাত আছে যে ডেভেলপ কান্ট্ৰি বিলাকে হিয়তৰ যেটো এক্সপোৰ্ট সাবসিডি আছে এটো 30% লৈ ৰিডিউস কৰিব লাগিব 1986 to 90 লেভেললৈ মানে 1986 যদি 100 rupees actually subsidies দিছিল তো 100 rupees পৰা আপুনি -36 কৰক তো যিমান হয় হিমান actually 64 হ'ব থাকে 64 rupees আপুনি এতিয়া সাবসিডি দিব পাৰিব মানে 100 পৰা 36 মাইনাস কৰক হিমান পাৰ্সেন্টেজ আপুনি ৰিডিউস কৰিব লাগিব 1986 to 90 লেভেললৈ তো এটো এক ভ্যালু টার্মত আৰু কোয়ান্টিটি টার্মত 21% মানে আপুনি যদি 100 কোয়ান্টিটি 100 কুইন্টাল কিবাটা সাবসিডি দিছিলে 100 কুইন্টালৰ বাবে তো আপোনাৰ সাবসিডিটো এতিয়া 21% মিন 79 লৈ আপোনাৰ ৰিডিউস হ'ব 100 ৰ পৰা 79 ঠিক তেনেকৈ এটো ডেভেলপ কান্ট্ৰিৰ বাবে আছিল এক্সপোৰ্ট সাবসিডি নেক্সট ডেভেলপিং কান্ট্ৰিৰ বাবে আছিল যে 24% আৰু 14% কোৱালিটি ভ্যালু এণ্ড কোয়ান্টিটি দুটা তো ইউএসএৰ একচুয়ালি ক্লেম টু কি যে ইউএসএ কি কাৰণত একচুয়ালি কেছ কৰিলে ইউএসএ কৈছে যে ইণ্ডিয়া একচুয়ালি এই যেটো এক্সাম্পশন আছে এটো একচুয়ালি পাবলৈ ইণ্ডিয়া এলিজিবল নহয় কাৰণ ইণ্ডিয়াৰ যেটো পাৰ এনাম GNI গ্ৰছ নেশনাল ইনকাম তো $1000 ওপৰত গৈছে এতিয়া সো ইণ্ডিয়া এটো সাবসিডি এভেল কৰিব নোৱাৰে তো ইয়াত লিখি দিছো মই US had claimed that since India's per capita gross national income has increased beyond $1,000 per annum, which is the threshold beyond which export subsidies are not allowed. Many of its export promotion schemes flouted the rules. So, the basic rule is that if you have 1,000 per annum GNI per year, so you can subsidy schemes, export subsidy scheme, you can avail it. It's a US claim. So, next, as per the WTO panel recommendation, India need to withdraw the prohibited subsidy under MES EPCG export-oriented unit scheme, electronics hardware technology park scheme, biotechnology park scheme within 120 days. So WTO যিখন panel আছে যেতিয়া USA কেছ ফাইল কৰিলে WTO panel খনে মানে কলে ৰিকমেন্ডেশন দিলে যে যিমান একচুয়ালি সাবসিডি আপোনালোকে দি আছে prohibited subsidy under MEIS মকলো ন এই মাত্ৰ EPCG export oriented unit schemes, electronics hardware technology park scheme, biotechnology park scheme within 120 days ভিতৰত আপোনালোকে এখিনি উইথড্ৰ কৰিব লাগিব নেক্সট যি স্পেশাল ইকোনমিক জোনলৈ যিবিলাক সাবসিডি আছে হেতু আপোনালোকে 180 ডেজৰ ভিতৰত উইথড্ৰ কৰিব লাগিব তো এইকেইটা একচুয়ালি হিয়তৰ WTO পেনেলৰ ৰিকমেন্ডেশন একচুয়ালি ৰুলিং এইকেইটা তো India claim কৰিছিলে যে it claims that exemption from the prohibition on export subsidy under the special differential treatment provision of the WTO agreement তো ইণ্ডিয়া ক্লেম কৰিছিলে যে ইণ্ডিয়া একচুয়ালি WTOৰ যেটো
WTO actually বহুত কেইটা আমি যে সাবসিডিৰ বক্স আছে অলৰেডি মই এবাৰ ভালকে ডিসকাস কৰিছিলো গ্ৰীন বক্স তাৰ পিছত yellow box তাৰ পিছত it was a amber box তাৰ পিছত এইটো special and differential treatment provision তো special and differential treatment provision যেটো আছিল এটো actually least developed country বাবে তো এই যেটো provision আছিল এই provision তো actually হিতে কলে যে এই provision তো অকল least developed country বাবে তো ইন্ডিয়া এটো এভেল কৰিব নোৱাৰে ইন্ডিয়া কৈছে যে আমি এটোৰ আন্ডাৰত আহো সো আমি exemption পাও তো WTO recommendation দিছে যে আপোনালোকৰ $1,000 GNR আপোনালোকৰ ওপৰত হয় per year income তো আপোনালোকৰ ইয়াত least developed country খাৰিত নাহে আৰু আপোনালোকে এটো এভেল কৰিব নোৱাৰে তো এইখিনি হল মেইন কথা নিউজটোৰ মেইন যেটো ক্ৰাক্স আছে নিউজৰ তাৰ পিছত যদি আমি ইয়াত চাও যে ইন্ডিয়া একচুয়ালি কৈছে কি যে WTO ইন্ডিয়া যেটো WTO ইন্ডিয়াৰ এগেইনষ্ট এপিল টু গল তো এতিয়া ইন্ডিয়া এপিল কৰিছে WTOৰ হাইজেস্ট বডি লৈ তো হাইজেস্ট বডি যেটো একচুয়ালি এটা মানে বিকলাঙ্গ অৱস্থা হৈছে হাইজেস্ট বডিটো তো তাত কোনো ধৰণৰ এতিয়া মানে কিহতৰ মানে তেনেকুৱা ধৰণৰ অৱস্থা নাই কি কিবা ৰুলিং দিব পাৰে ইয়াৰ কাৰণ ইয়াৰ ব্যাকগ্ৰাউণ্ডত একচুয়ালি আমেৰিকা ইনভলভ আছে তো একচুয়ালি আমেৰিকাৰ যেটো স্টেপ যে WTOৰ এপিলেট বডিখন ক্ৰিপেল কৰা তো এতিয়া আমেৰিকা আজি ব্যাকফায়াৰ কৰি দিলে তো আমি অলপমান চাইলো এডজুডিকেশন ইন WTO তো ফাৰ্স্ট স্টেজত যদি এটা কেস হয় দুটা কান্ট্ৰিৰ মাজত কিবা ট্ৰেডক লৈ ডিসপিউট হয় তো প্ৰথমতে ডিসপিউটটো মেম্বাৰ কান্ট্ৰিয়ে WTO লৈ যায় আৰু তাত পেনেলে ডিসাইড কৰে যে এই মানে যেটো জাজমেন্ট দিয়ে তাত যে কি হ'ব লাগে একচুয়ালি আপোনালোকে এক সাবসিডি পাব নে নাপায় বা WTOৰ কিবা ৰুল ভাইলেট কৰিছে নে নাই তাৰ পিছত যেটো এগ্ৰি পাৰ্টি আছে হেটো সেকেন্ড স্টেজ লৈ যায় সেকেন্ড স্টেজ means highest body appellate body লৈ যায় ইয়াত মই লিখি দিছো in the first stage of adjudicating trade dispute a panel would decide cases brought before it by the members ruling issued by the panels can be appealed to at the appellate body the appellate body লৈ যায় তাৰ পিছত as a part of the second stage of adjudication the appellate body can uphold modify or reverse the legal findings and conclusion of the panel so যেটো প্যানেলে রিকমেন্ডেশন দিব বা প্যানেলৰ যেটো ৰুলিং থাকিব হেতু এপিলেট বডি হয়তো ৰাখিব পাৰে যে এটো ঠিক আছে যেটো প্যানেলে কৈছে বা ইয়াক মডিফাই কৰি দিব পাৰে বা ইয়াক উল্টাই দিব পাৰে যে এটো একচুয়ালি প্যানেলৰ যেটো ৰুলিং আছে এটো ফুল হয় তো এস্টাবলিশমেন্ট অফ দা এপিলেট বডি হ্যাজ গিভেন টিথ এন্ড ক্ৰেডিবিলিটি টু দা ৰুল বেসড মাল্টিলেটাৰেল ট্ৰেডিং সিস্টেম তো এই যেটো এপিলেট বডি আছে এপিলেট বডিটো একচুয়ালি ক্ৰাউন অফ দা জুৱেল বুলি কোৱা হয় তো ইয়াৰ মানে বহুত একচুয়ালি significance আছে কাৰণ ইয়াতে মানে rule based mechanism WTO থাকা বুলি কয় যে appellate body টো actually prove কৰে যে WTO নিচিনা এটা বডিত এনেকুৱা ধৰণৰ rule based mechanism আছে ইয়াত যদি কোনোবা এগ্ৰি পাৰ্টি থাকে হি হাইজেস্ট বডি লৈ এপিল কৰিব পাৰে তো ইয়াত actually যদি আমি চাও যে why WTO has been crippled by USA তো several actually ruling of this body was gone against USA. So yet মই লিখিছো several US provision for imposing countervailing and anti-dumping measures were found to be inconsistent with core provision of the WTO agreements. So মানে US actually আমি দেখিছো recent time কি USA actually এটা মানে বহুত বেছি সংকীৰ্ণ ট্ৰেড যেটো সিস্টেম প্ৰসিজাৰ আছে হেতু লৈছে ইয়াক আমি ফ্ৰী ট্ৰেডৰ যেটো এগেইনষ্টত ইউএছৰ বৰ্তমান স্টেপ বিলাক আছে তো ইয়াৰ এগেইনষ্টত WTO বহুত কেইটা ৰুলিং দিছে ইউএছএ বহু সময় দেখিছো এন্টি ডাম্পিং ডিউটি লগাই দিছে বহুত ফৰেন গুডছৰ ওপৰত বা কাউন্টাৰ ভেলিং ডিউটি লগাইছে তো এই যিবিলাক ইউএছএৰ মেজাৰ্স ইয়াৰ এগেইনষ্টত WTO যিখন এপিলেট বডি আছে ইয়ে ৰুল দিছে জাজমেন্ট দিছে তো তাৰ পিছত কি হল ইউএছএৰ সংকা হল যে WTO এখন বডিয়ে আমাৰ যেটো ইন্টাৰেস্ট আছে এটো একচুয়ালি এফেক্ট কৰি আছে তো তাৰ বাবে ইউএছএ কি কৰিলে লাহে লাহে WTO ফান্ড কৰা এৰি দিলে তাৰ পিছত এই যেটো WTO তাত সিলেকশন প্ৰসেস আছে এখন বডি এইখনকো ব্লক কৰিলে ইয়াত মই লিখিছো the starving funds for its functioning as well as blocking the selection process for filling 6 vacancies তো that মানে 6 জন actually থাকে এই প্যানেলখনত তো 6 জনৰ ভিতৰত বৰ্তমান এজনে আছে আৰু মিনিমাম এটা যদি কিবা ডিসপিউট থাকে ইয়াক actually সলভ কৰিবলৈ বা এটা মানে বেঞ্চ বহিবলৈ ইয়াত মিনিমাম 3টা মেম্বাৰৰ প্ৰয়োজন তো ইয়াত লিখিছো মই consequently the appellate body is left with only one member who will not be able to deliver any ruling on the pending trade dispute a minimum of 3 members are required to adjudicate any dispute তো বৰ্তমান এই যিখন এপিলেট বডি আছে ইয়াত মাত্ৰ এজন মেম্বাৰ আছে আৰু এনি কিবা
ডিসপিউট হলে তাক এডজুডিকেট কৰিবলৈ মিনিমাম 3টা মেম্বাৰৰ প্ৰয়োজন সো এতিয়া যেটো এই যেটো নতুন রুলিং আহিলে আৰু ইন্ডিয়া কলে যে আমি প্যানেলৰ কথা নামানো কাৰণ আমি এপিলেট বডিত আমি এপিল কৰিছো তো এপিলেট বডিত এতিয়া মানে জাজমেন্ট দিবলৈ বা এখন ব্ৰাঞ্চ বহিবলৈ তাত কোনো মানুহ নাই তো ইউএছ এৰ যেটো স্টেপ আছিল যে ডব্লিউটিঅৰ এপিলেট বডিখনক স্টাৰ্ভ কৰা বা ইয়াক ডিসফাংশনাল কৰা তো এইটোৱে আজি ব্যাকফায়াৰ কৰি দিলে তো এটা কোৱেশ্চন দিছো undermining appellate body of WTO will undermine the necessity of WTO তো WTO যিখন appellate body আছে এইখনক যদি আন্ডারমাইন কৰা হয় তো এজ এ হোল WTO ক্ৰেডেনশিয়াল কমি যায় কাৰণ WTO মানে এজ এ রুল বেস অর্গানাইজেশন হয় ইয়াত মানে রুলৰ মতে চলে ইয়াত যিমান এগ্ৰিমেন্ট আছে ইয়াত রুল মতে চলে কোনো ভায়োলেট নকৰে মেম্বাৰ কান্ট্ৰি বিলাকে তো এই যেটো রুল অফ ল WTO চলি আছে এইখনৰ একচুয়ালি মানে ক'বলৈ গলে সুপ্ৰিম কোৰ্ট টাইপৰ তো ইয়াৰ এইখনক যদি আন্ডারমাইন কৰা হয় এইখনক যদি বিকল কৰি দিয়া হয় তো WTOৰ নিচিনা এটা অনুষ্ঠানৰ ক্ৰেডিবিলিটি নোহোৱা হৈ যাব এইখিনি কথা আপুনি আনসাৰত লিখিব লাগে Next, ADB announced $6.5 billion packages for developing member countries. So, এই ADBৰ বিষয়ে আমি অলপমান জানিব লাগে কাৰণ ADBৰ বিষয়ে কেতিয়াবা সুধি দিয়ে এক্সামত ঠিক আছে তো করোনা ভাইরাসৰ যেটো ইম্প্যাক্ট আমি গোটেই ওয়ার্ল্ডত দেখিলো যে করোনা ভাইরাস কোভিড-19 প্যান্ডেমিক হৈছে ওয়ার্ল্ডত তো বহুত কান্ট্রি ডেভেলপিং কান্ট্রি বিলাক বিশেষকৈ সাংঘাতিকভাৱে সাফাৰ কৰিছে আমি অসমতে আজি নিউজ পেপাৰখন চালে দেখিম যে তাত টি ইন্ডাস্ট্রিৰ কথা দিছে যে টি ইন্ডাস্ট্রি বহুত মানে সাংঘাতিকভাৱে সাফাৰ কৰিবলৈ ষ্টাৰ্ট কৰিছে নট অনলি টি ইন্ডাস্ট্রি ইভেন ষ্টক মাৰ্কেট বিভিন্ন ইন্ডাস্ট্রি সাফাৰ কৰিছে তো এনেকুৱা অৱস্থাত যিবিলাক মাল্টিলেটাৰেল লেন্ডিং ইনষ্টিটিউশন আছে সেইবিলাকৰ একচুয়ালি দায়িত্ব কি যাতে ইকোনমি বিলাক ইনষ্টেবল হৈ না যায় ডিস্টেবিলাইজ হৈ না যায় তাৰ বাবে যাতে সিহঁতে প্ৰপাৰ ক্ৰেডিট দিয়ে তো এডিবিৰ বিষয়ে অলপমান জানো যে এই ৰিজলিউশন was passed at the first ministerial conference of Asia Economic Cooperation held by United Nations Economic Commission for Asia and the Far East in 1963 তো এইখন যিখন মিনিষ্ট্ৰিয়েল কনফাৰেন্স হৈছিল তো ইয়াৰ পিছতে মানে ইয়াৰ বিষয়ে এটা আইডিয়া ডেভেলপ হৈছিল যে এখন এনেকুৱা ধৰণৰ ইনষ্টিটিউশন লাগে য'ত মানে আমি বেছি ফোকাস কৰিম যে এছিয়া আৰু ইয়াৰ মানে ডেভেলপিং বা আন্ডাৰ ডেভেলপ যিবিলাক লিষ্ট ডেভেলপ কান্ট্ৰি আছে সেইবিলাকত তো এটো এস্টাবলিশ হৈছিল এখন এস্টাবলিশ হৈছিল 1966 ত তো ইট হ্যাজ সিমিলার ওয়েটেজ ভোটিং সিস্টেম where votes are distributed based on members capital subscription তো যেনেকে IMF আৰু ওয়ার্ল্ড ব্যাংকৰ যেটো মানে ভোটিং প্যাটার্ন একচুয়ালি যে মেম্বাৰছৰ ক্যাপিটাল সাবস্ক্রিপশন যিমান থাকিব সেই অনুপাতত সিহঁতৰ ভোট থাকিব তো সেম হয়তো নেক্সট জাপান আৰু ইউএস ইয়াৰ মেজৰ শেয়াৰ হোল্ডাৰ বা মেজৰ ডোনাৰ্স এই ইনষ্টিটিউশনখনত ইয়াত বৰ্তমান 67টা মেম্বাৰ আছে 48 from the region including India. India is one of the member. ঠিক আছে India's voting percentage almost 6% ইয়াত তাৰ পিছত ADB charter faced all the powers of the institution in board of governors তো মেইন যিখন ইয়াত মানে হাইয়েস্ট বডি আছে ন তো এইখন বডি হল board of governors মনত ৰাখিব তো board of governor in turn delegate some of this power to board of directors the board of governor meets formally once a year during ADB's annual meeting তো মনত ৰাখিব যে ইয়াৰ যিখন হাইয়েস্ট বডি আছে ন ডিসিশন মেকিং বডি এইখন হল board of governors তো board of governors annually meet কৰে তো এইখিনি বেসিক মানে আইডিয়া থাকিব লাগে বেসিক কথা তাৰ পিছত আমি এনেকুৱা ধৰণৰ যিবিলাক স্টেপ লয় এছিয়ান ডেভেলপমেন্ট বেংকে যে কিবা অসমৰ কিবা ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টত বা অসমৰ কিবা এগ্ৰিকালচাৰেল মানে ফিল্ডত কিবা ধৰণৰ প্ৰজেক্ট লৈছে সিহঁতে কিবা স্কিমত পইচা দিছে তো এইবিলাক আমি পিছত জানিব লাগে এজ এ কাৰেন্ট এফেয়াৰ্স হিচাপে কিন্তু কাৰেন্ট এফেয়াৰ্সৰ লগত আমাৰ বেসিক যে ইনষ্টিটিউশনখন কি হয় কিয় বনোৱা হৈছে ইয়াত কোন কোন মেম্বাৰ আছে তো ইয়াৰ ভোটিং প্যাটাৰ্নটো কেনেকুৱা এইখিনি কথা জানিব লাগে এইখিনি বেসিক্স তো এটা কোয়েশ্চন দিছো কনসিডার দ্য ফলোইং স্টেটমেন্ট ইন্ডিয়া হ্যাজ মোর দেন 10% vote share in ADB তো one statement is wrong তো less than 10% it is around 6% as of now the role of ADB is only to provide soft loan to underdeveloped economy তো not only the soft loan তো ইয়াত মানে টেকনলজিক্যাল অ্যাসিস্ট্যান্ট বা আদার গ্ৰান্টস বিলাক দিয়ে তাৰ পিছত আদাৰ যিবিলাক ইনষ্টিটিউশন আছে সিহঁতৰ লগত একচুয়ালি ডায়ালগ ডিসকাশন কৰা হয় তো আনসার ইজ ডি নান Next, detention center. So, ইয়াত আছে detention centers operating under SC direction. So, prelims to লাগিব GS paper 3 and 5 to লাগিব bare apna. The center has the power to deport foreign nationals staying illegally in the country under section 3 to under section 3
Clause 2, Subclause 3 of the Foreigners Act 1946. State government have also entrusted under the Article 258 Clause 1 of the Constitution to take similar step. তো মনত ৰাখিব যে Foreigners Actৰ মতে Foreigners Actৰ মতে Foreigner Act 82 সেকশনৰ মতে মানে আপুনি ক্লজখিনি নাজানিলেও কথা নাই সেকশন 3 মনত ৰাখিলে হ'ল সেকশন 3 মতে যে এজন মানুহক ইলিগেল ইমিগ্ৰেন্ট ডিক্লেয়াৰ কৰিব পাৰে বা ডিপোৰ্ট কৰিব পাৰে has the power to deport foreign nationals staying illegally. তো ডিপোর্ট করা প্রভিজন কোনটো সেকশন 382 তাৰপিছত সেম কামটো আৰ্টিকল 258 ক্লজ 1 মানে ষ্টেট গভৰ্ণমেণ্টক দিছে তো ইয়াত মানে নিউজত মানে যদিও নাই মই এটো লিখি দিছো the final NRC to segregate Indian citizen living in Assam from those who had illegally entered the Assam from Bangladesh after March 25 1971 was published on August 31 2019 তো অলমোস্ট 19 lakhs মানুহ ইয়াৰ পৰা বাহিৰত হৈছিল এনআৰসি পৰা যে বহু মানুহ মানে ইলিগেল বুলি একচুয়ালি ইলিগেল যদিও মানে হিয়তে ফৰেন ট্ৰিবিউনেল বা হাই কোৰ্টত এপিল কৰিব পাৰে তথাপিও মানে এজ অফ নাও হিয়তক মানে এনআৰসি পৰা বাহিৰত ৰখা হৈছে তো যিমান মানে মোস্ট ডিক্লেয়াৰ যিবিলাক মানে ফৰেন ট্ৰিবিউনেল বিলাকে ডিক্লেয়াৰ কৰিছে যে এইজন মানুহ একচুয়ালি ফৰেনাৰ হয় তো সেই মানুহবিলাকক ৰাখিবলৈ 6টা ডিটেনশন ক্যাম্প সেন্টাৰ বনোৱা হৈছে অসমত তো এই ডিটেনশন সেন্টাৰ কেইটা আছে তেজপুৰত শিলচৰত ডিব্ৰুগড়ত যোৰহাটত কোকৰাঝাৰ গোৱালপাৰা আৰু কেপাসিটি বৰ্তমানলৈ আছে 3331 পাৰ্সন তো ইয়াৰ ওপৰত বহুত একচুয়ালি এতিয়া মানে নিউজত বহুত ক্ৰিটিসিজম চলি আছে যে এই ডিটেনশন সেন্টাৰ বিলাক একচুয়ালি লাইক গ্যাস চেম্বাৰ অফ নাজিস কাৰণ ইয়াত মানে অৱস্থা বহুত বেয়া ইয়াত মানে কোনো হাইজিন মেইনটেইন কৰা নহয় ইয়াত মানুহ বেমাৰ হয় আৰু মানে বেমাৰ বহুত কেইটা মানুহ মৃত্যু হৈছে তো এইবিলাক নিউজত চলি আছে তো আমাৰ বাবে এইবিলাক বহুত বেছি ইম্পৰ্টেন্ট একচুয়ালি ইমান নহয় যে যিবিলাক নিউজ চলি আছে কিন্তু আমি যেতিয়া ইয়াত কোনোবা এটা মানে ইন্টাৰনেশ্যনেল ইনষ্টিটিউচন বা কিবা নেশ্যনেল ইনষ্টিটিউচনে কিবা ইয়াৰ ওপৰত কয় বা ইয়াক ভিজিট কৰে তেতিয়া আমি জানিব লাগে যেনে আমি নেশ্যনেল হিউম্যান ৰাইট কমিশনৰ ভিজিটটো গম পাওঁ ৰিসেন্টলি তো ইয়াত মানে এজন মিনিষ্টাৰে কৈছে যে এতিয়া মানে কিমান মানুহ আছে এই ডিটেনশন সেন্টাৰ কেইটাত এতিয়া হেতে এটা ষ্টেটিষ্টিক্স দিছে তো এইটো মই লিখি দিছো তো তেজপুৰত 797 পিপল শিলচৰত 497 ডিব্ৰুগড়ত 680 যোৰহাটত 670 কোকৰাঝাৰত 355 আৰু গোৱালপাৰাত 370 পিপল তো ম্যাক্সিমাম এতিয়া ডিটেনশন সেন্টাৰ কোড বেছি আছে মানুহ তেজপুৰত Next, the Foreign Tribunal in Assam operate under the provision of the Foreigners Act 1946 and Foreigners Tribunal Order 1964. তো এই গিটা actually পইণ্ট কিটা মনত ৰাখিব যে ফৰেন ট্ৰিবিউনেল যিখন বনোৱা আছে এইখন কিয়ৰ আন্ডাৰত অপাৰেট কৰি আছে তো এই দুটা মনত ৰাখিব যে ফৰেনাৰ ট্ৰিবিউনেল অৰ্ডাৰ 1964 আৰু ফৰেনাৰ্ছ এক্ট 1946 নেক্সট এইটো মই কৈছিলোঁ না ইণ্টাৰনেশ্যনেল যদি কিবা এটা মানে কিবা ইণ্টাৰনেশ্যনেল বডি থাকে বা নেশ্যনেল বডি থাকে কিবা কয় বা কিবা তাৰ ওপৰত নিউজ আহে তেতিয়া আমি জানিব লাগে তো এমনেষ্টি ইণ্টাৰনেশ্যনেল ইণ্ডিয়া strongly urge the government of India to ensure that the foreign tribunal function with utmost transparency and operate in line with fair trial standard. They must ensure legitimate citizenship claims are not rejected due to broken systems steeped in discrimination. They must be encouraged to include, not to design to exclude. So Amnesty International কৈছে যে যেটো মানে ইয়াত ফৰেন ট্ৰিবিউনেলত যেটো ট্ৰায়াল হয় এই ট্ৰায়ালখন মানে ট্ৰান্সপাৰেন্ট হ'ব লাগে আৰু ফেয়াৰ মেনাৰত মানে যেটো জুডিশিয়াল জাস্টিস যেটো সিস্টেম আছে ইন্ডিয়াত জুডিশিয়াৰি তো সেই সেম লাইনতে মানে ইয়াত ফৰেন ট্ৰিবিউনেলতো যিবিলাক কেছ হয় সেই সেম লাইনতে ট্ৰায়াল হ'ব লাগে তাৰ পিছত হিয়তে মানে এনেকুৱা ভাবিব নালাগে যে এজন মানুহক আমি এক্সক্লুড কৰিম কিন্তু মানে ইনক্লুড কৰা টেন্ডেন্সিটো বেছি থাকিব লাগে ৰাদাৰ দেন এক্সক্লুড কৰা তো এটি এমনেষ্টি ইণ্টাৰনেশ্যনেলে কৈছে So, আজিৰ বাবে এইখিনিয়ে thanks for watching call us in this number 8638391721 and mail us at bhadraiasacademy@gmail.com thank you